থানা অন্তৰ্গত ৰাজগড় পিপিৰ সন্মুখত আমি এখন অৰুণাচলী সুৰাৰ ট্ৰাক জব্দ কৰোঁ। ট্ৰাকখনৰ নম্বৰ হ'ল A01MC1831 কণ্টেইনাৰ ট্ৰাক। তাতে ট্ৰাকখনৰ কাগজ পত্ৰ চাই যিখন ট্ৰেঞ্জিট পাছ আছিলে তাত আমি বিসংগতি পাওঁ আৰু ট্ৰাকখন জব্দ কৰি থানালৈ লৈ আনো। পৰৱৰ্তী সময়ত আমি এটা এই সংক্ৰান্তত কেছ ৰেজিষ্টাৰ কৰোঁ। হুলেংগিৰ পৰা অৰুণাচল প্ৰদেশ হুলেংগিৰ পৰা বৰডুমচালৈ নি আছিলে মালখিনি। তাতে আপোনাৰ টোটেল 750 কেচ অৰুণাচলী ৱাইন আছিলে। এইটো বটল হিচাপত ব্ৰেকআপটো হ'ল 16,200 বটল আছিলে আৰু ইয়াৰ লিটাৰ হিচাপত হ'ল 6,678 লিটাৰ আৰু ইয়াৰ টোটেল ভেলু 450,000। ইতিমধ্যে আমি চালক শ্ৰী খগেন বসুমতাৰীক আটক কৰিছোঁ আৰু গাড়ীখন জব্দ কৰি আমি যিটো লিগেল ফৰ্মেলিটি সেই সংক্ৰান্তত এটা আমি গহপুৰ থানাৰ কেছ নম্বৰ 15/2022 আণ্ডাৰ ছেকশ্যন 420 IPC এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ। গহপুৰ থানা অন্তৰ্গত ৰাজগড় পিপিৰ সন্মুখত আমি এখন অৰুণাচলী সুৰাৰ ট্ৰাক জব্দ কৰোঁ। ট্ৰাকখনৰ নম্বৰ হ'ল A01MC1831 কণ্টেইনাৰ ট্ৰাক। তাতে ট্ৰাকখনৰ কাগজ পত্ৰ চাই যিখন ট্ৰেঞ্জিট পাছ আছিলে তাত আমি বিসংগতি পাওঁ আৰু ট্ৰাকখন জব্দ কৰি থানালৈ লৈ আনো। পৰৱৰ্তী সময়ত আমি এটা এই সংক্ৰান্তত কেছ ৰেজিষ্টাৰ কৰোঁ। হুলেংগিৰ পৰা অৰুণাচল প্ৰদেশ হুলেংগিৰ পৰা বৰডুমচালৈ নি আছিলে মালখিনি। তাতে আপোনাৰ টোটেল 750 কেছ অৰুণাচলী ৱাইন আছিলে। এইটো বটল হিচাপত ব্ৰেকআপটো হ'ল 16,200 বটল আছিলে আৰু ইয়াৰ লিটাৰ হিচাপত হ'ল 6,678 লিটাৰ আৰু ইয়াৰ টোটেল ভেলু 450,000। ইতিমধ্যে আমি চালক শ্ৰী খগেন বসুমতাৰীক আটক কৰিছোঁ আৰু গাড়ীখন জব্দ কৰি আমি যিটো লিগেল ফৰ্মেলিটি সেই সংক্ৰান্তত এটা আমি গহপুৰ থানাৰ কেছ নম্বৰ 15/2022 আণ্ডাৰ ছেকশ্যন 420 IPC এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ।